নহয় আশ্ৰাফুল হুছেইন যদি আজি অসমীয়া হ'লহেঁতেন তেনেকুৱা ধৰণৰ মন্তব্য প্ৰকাশ নকৰে, তেওঁ মিয়াৰ ভোটৰ স্বাৰ্থত কেৱল মিয়াৰ সপক্ষে থাকি এনেকুৱা ধৰণৰ মন্তব্য দিয়াটো দুৰ্ভাগ্যজনক। আৰু উজনি অসম বুলি নহয় সমগ্ৰ অসমত অসমীয়াৰ দপদপনি চলিব আৰু অসমীয়া অস্তিত্বৰ বাবে অসমীয়াৰ হৈ অসমীয়াই মাত মাতিব। যদি আশ্ৰাফুল হুছেইন অসমীয়া হ'লহেঁতেন অসমীয়াৰ পক্ষত থাকিলেহেঁতেন। গতিকে মিয়া কথাটো আহি পৰিছে এই প্ৰসংগত যে উজনি অসমত মিয়াক আহিবলৈ হ'লে তামোল পাণ দি আনিব লাগিব। গতিকে মিয়া অবিহনে কি অসমত অসমীয়াই কাম কৰা নাই? এতিয়াও অসমত অসমীয়াই নিজৰ অসমীয়া গুৰি দেখাই নিজৰ কাম কৰি থকা দেখিবলৈ পোৱা গৈছে। গতিকে তেওঁ বাংলাদেশী মূলৰ বাবে হয়তো কেৱল বাংলাদেশী পক্ষত আছে। যদি তেখেত প্ৰকৃত অসমীয়া হয় অসমীয়াৰ স্বাৰ্থত অসমৰ ভৱিষ্যতৰ কথা চিন্তা কৰি অসমীয়াৰ হকে মাত মাতক আৰু মিয়াৰ পক্ষত থাকি কেৱল ভোটৰ স্বাৰ্থত ৰাজনীতি নকৰিবলৈ সকিয়নি প্ৰদান কৰিছোঁ। ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ মন্তব্য প্ৰকাশ নকৰে। AIUDFই হওক বা যিয়েই নহওক কি কেৱল ধৰ্মীয় মেৰুকৰণেৰে আচলতে অসমত ৰাজনীতিৰ নামত এনেধৰণৰ আচৰণ কৰাটো দুৰ্ভাগ্যজনক। ৰাজনীতি হ'বলৈ দিয়া নহ'ব অসমত, কোনো ধৰ্মীয় মেৰুকৰণৰ মাজেৰে ৰাজনীতি হ'বলৈ দিয়া নহ'ব। অসমত হিন্দুৱে হওক মুছলিমেই হওক বিদেশী বিদেশীয়ে কোনো বাংলাদেশীৰ পক্ষত অসমীয়া নাথাকে আৰু বীৰ লাচিত সেনা নাথাকে। অসমীয়াৰ স্বাৰ্থত বীৰ লাচিত সেনাই সদায় মাত মাতিব আৰু কোনো ধৰ্মক লৈ জাতিক লৈ ৰাজনীতি নহয়। কেৱল আমি বাংলাদেশীৰ বিৰুদ্ধে আৰু তাত হিন্দুৱে হওক মুছলমানেই হওক তাত আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ বাংলাদেশীৰ পক্ষত বীৰ লাচিত সেনা নাই, হিন্দুৱে হওক মুছলমানেই হওক কিন্তু অসমীয়াৰ স্বাৰ্থত সদায় বীৰ লাচিত সেনাই কাম কৰিব। নহয় আশ্ৰাফুল হুছেইন যদি আজি অসমীয়া হ'লহেঁতেন তেনেকুৱা ধৰণৰ মন্তব্য প্ৰকাশ নকৰে, তেওঁ মিয়াৰ ভোটৰ স্বাৰ্থত কেৱল মিয়াৰ সপক্ষে থাকি এনেকুৱা ধৰণৰ মন্তব্য দিয়াটো দুৰ্ভাগ্যজনক। আৰু উজনি অসম বুলি নহয় সমগ্ৰ অসমত অসমীয়াৰ দপদপনি চলিব আৰু অসমীয়া অস্তিত্বৰ বাবে অসমীয়াৰ হৈ অসমীয়াই মাত মাতিব। যদি আশ্ৰাফুল হুছেইন অসমীয়া হ'লহেঁতেন অসমীয়াৰ পক্ষত থাকিলেহেঁতেন। গতিকে মিয়া কথাটো আহি পৰিছে এই প্ৰসংগত যে উজনি অসমত মিয়াক আহিবলৈ হ'লে তামোল পাণ দি আনিব লাগিব। গতিকে মিয়া অবিহনে কি অসমত অসমীয়াই কাম কৰা নাই? এতিয়াও অসমত অসমীয়াই নিজৰ অসমীয়া গুৰি দেখাই নিজৰ কাম কৰি থকা দেখিবলৈ পোৱা গৈছে। গতিকে তেওঁ বাংলাদেশী মূলৰ বাবে হয়তো কেৱল বাংলাদেশী পক্ষত আছে। যদি তেখেত প্ৰকৃত অসমীয়া হয় অসমীয়াৰ স্বাৰ্থত অসমৰ ভৱিষ্যতৰ কথা চিন্তা কৰি অসমীয়াৰ হকে মাত মাতক আৰু মিয়াৰ পক্ষত থাকি কেৱল ভোটৰ স্বাৰ্থত ৰাজনীতি নকৰিবলৈ সকিয়নি প্ৰদান কৰিছোঁ। ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ মন্তব্য প্ৰকাশ নকৰে। AIUDFই হওক বা যিয়েই নহওক কি কেৱল ধৰ্মীয় মেৰুকৰণেৰে আচলতে অসমত ৰাজনীতিৰ নামত এনেধৰণৰ আচৰণ কৰাটো দুৰ্ভাগ্যজনক। ৰাজনীতি হ'বলৈ দিয়া নহ'ব অসমত, কোনো ধৰ্মীয় মেৰুকৰণৰ মাজেৰে ৰাজনীতি হ'বলৈ দিয়া নহ'ব। অসমত হিন্দুৱে হওক মুছলিমেই হওক বিদেশী বিদেশীয়ে কোনো বাংলাদেশীৰ পক্ষত অসমীয়া নাথাকে আৰু বীৰ লাচিত সেনা নাথাকে। অসমীয়াৰ স্বাৰ্থত বীৰ লাচিত সেনাই সদায় মাত মাতিব আৰু কোনো ধৰ্মক লৈ জাতিক লৈ ৰাজনীতি নহয়। কেৱল আমি বাংলাদেশীৰ বিৰুদ্ধে আৰু তাত হিন্দুৱে হওক মুছলমানেই হওক তাত আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ বাংলাদেশীৰ পক্ষত বীৰ লাচিত সেনা নাই, হিন্দুৱে হওক মুছলমানেই হওক কিন্তু অসমীয়াৰ স্বাৰ্থত সদায় বীৰ লাচিত সেনাই কাম কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।